হাই, আজি আমি বনাবলৈ শিকিম চেইনডাল। এইডাল কাটোতে কাটোতে দীঘল হৈ যায়। তো এইডালক আমি ইয়াৰ পৰা লিংক দুটা কাটি এৰুৱাবলগীয়া হয়। দুটা লিংক কাটি এৰুৱাব লাগিব। তো আমি এইডাল চেইনছৰ চেইনডাল, ইয়াৰ দুডাল লিংক আমি কাটি শ্বৰ্ট কৰিব লাগিব। এইডাল দীঘল হৈ গ'ল চলাওঁতে এইডাল পেলাই দিব নালাগে। দীঘল হৈ গ'লে আপোনালোকে এটা লিংক কাটি এটা বা দুটা লিংক কাটি পেলাই আকৌ চাইজত কৰিব পাৰে। তো আমি এইটো আজি শিকিম কেনেকৈ চেইনডাল কাটি চুটি কৰিব পাৰি। প্ৰথমতে আমি মাৰ্কেটৰ পৰা এনেধৰণৰ ৰিবেটছ কিনি আনিব লাগিব। এনেকুৱা ধৰণৰ এই ৰিবিটটো কিনি আনিব লাগিব মাৰ্কেটৰ পৰা। এনেকৈ থাকে। ৰিবিটটো কিনি আমি এইডাল চেইনৰ পৰা ৰিবিটটো খুলিব লাগিব। ইয়াৰ পৰা এটা ৰিবিট খুলিব লাগিব। ৰিবিটটো খুলি তাৰপিছত আকৌ দুটা এইবিলাকক লিংক বুলি কয়। এই লিংক দুটা এৰুৱাই পেলাব লাগিব। ইয়াৰ টুথটো এৰাব নোৱাৰে। এই টুথটো এৰুৱাব নোৱাৰে। এই লিংকটোহে এৰুৱাব লাগিব। তলৰ এই লিংকটো এতিয়া চাওক এই লিংকটো কেনেকৈ এৰুৱাব।
এইটো লিংকটো খোল খাই গ'ল, ৰিবেটটো সৰি দুটা খুলিব লাগিব। এইটো আমি খুলি দিলোঁ, এটাটোত এটা লিংক। আৰু এটা খুলিব লাগিব।
উঠালে দুটা টুথৰ মাজত এটা লিংক সোমাই যাব এইটো চাওক এই দুটা টুথ আছে টুথৰ মাজত এটা লিংক সোমাই যাব যেনেকৈ এইবিলাক থাকে এক্সেক্টলি এনেকুৱা হৈ যাব ৰিবেট লক কৰোঁতে সদায় টুলটোৰ এই ছাইডটো ল'ব এইটো হেমাৰিং ছাইডটো নহয় হেমাৰিং ছাইডটোতে ৰিবেট নহয় এইটো ছাইড ল'ব দেখিছে নহয় হামাৰটো কেনেকৈ আছে
এইটো জইনটো কমপ্লিট হৈ গ'ল দেখিছেনে আপোনালোকে এইটো নতুন আছিলে এই জইনটো এইটো নতুন ধৰিব জানো পাৰিছে আপোনালোকে নতুন কোনটো পুৰণা কোনটো চেইনছ ব্লেডডাল এই ধৰণে জইন কৰে তো নৰ্মেলি আমি এইটো মিস্ত্ৰীক দিওঁ তো মিস্ত্ৰী এইটো ঘৰত আপুনি নিজে কৰিব পাৰে ৰিবেটটো কিনি আনিলে হ'ল ৰিবেটটো কিনি এইটো এই ধৰণে জইন কৰিলোঁ এই চেইনডাল এতিয়া আকৌ ৰেডি টু ইউজ চ' আজিলৈ ইমানেই তো নেক্সট ভিডিঅ'লৈ ৰাখক নেক্সট আৰু কি বনাওঁ দেখাম থ্যাংক ইউ ফৰ ৱাচিং ডু লাইক দ্য ভিডিঅ'টো লাইক কৰক ছাবস্ক্ৰাইব কৰক চেনেলটো ভৱিষ্যতে আৰু ভিডিঅ' দেখাম আপোনালোকক ভাল কাম কৰি থ্যাংক ইউ ফৰ ৱাচিং বাই বাই লাভ ইউ অল